নমস্কার নমস্কার বন্ধুসকল, আজি আৰু এটা খুব ভাল ভিডিঅ' বনাব গৈ আছোঁ। আজি এতিয়া মই গৈ আছোঁ মাছখোৱাত। মাছখোৱাত যাম কলাশাখাত পঞ্চম স্থানপ্ৰাপ্ত হৰত শইকীয়াৰ ঘৰত। হৰত শইকীয়াৰ মুখেৰে জানিবলৈ চেষ্টা কৰিম তেওঁ কেনেদৰে পঢ়া শুনা কৰিছিলে, কিমান কি কৰিছিলে, গোটেইখিনি তেওঁৰ মুখেৰে শুনিবলৈ পাবা তোমালোকে ভিডিঅ'টো চাই থাকা লাষ্টলৈকে। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। নমস্কাৰ নমস্কাৰ বন্ধুসকল, তোমালোকেতো গম পাইছে আজি মোৰ লগত আছে হৰত শইকীয়া। এয়া হৰত শইকীয়া। হৰত শইকীয়া এটা খুব ভাল পজিশ্যন পাইছে, অসমৰ ভিতৰত কলাশাখাত পঞ্চম স্থান দখল কৰিবলৈ সক্ষম হৈছে। হৰতৰ পৰা জানিব বিচাৰিম তেওঁ কেনেদৰে প্ৰিপেৰেশ্যন কৰিছিলে, কোৱা তোমাৰ পঢ়া শুনাৰ বিষয়ে অলপ কোৱা। নমস্কাৰ, মই প্ৰথমলৈকে এই চেনেলৰ ইউটিউব চেনেলটোৰ জৰিয়তে নমস্কাৰ জনাইছোঁ। মই পঢ়া শুনাৰ ক্ষেত্ৰত বিশেষকৈ সৰুৰে পৰাই হয় চেষ্টা অব্যাহত ৰাখিছিলোঁ। এতিয়া মোৰ হাই ছেকেণ্ডেৰী দুটা ইয়েৰ মই হোষ্টেলত থাকি পঢ়িছিলোঁ, পাব্লিক একাডেমী ধেমাজিৰ বয়েজ হোষ্টেলত। তাত মই যেতিয়া পঢ়িবলৈ ইচ্ছা হয় বা মন যায় তেতিয়াই মই পঢ়োঁ। অন্য ৰুটিন মই বিশেষ ফ'ল' কৰা নাছিলোঁ, বাহিৰা কিতাপ পঢ়িয়ে সময় পাৰ কৰিছিলোঁ বুলি ক'ব লাগিব। তথাপিও বিষয়বস্তুবোৰ একাডেমী যেতিয়া পঢ়ায় বা শিক্ষাগুৰুসকলে যেতিয়া মোক দিবলৈ চেষ্টা কৰে তেতিয়া যিমান দূৰ সম্ভৱ মই আয়ত্ত কৰিবলৈ যত্ন কৰিছিলোঁ। বিষয়বস্তু আয়ত্ত কৰাত মই বেছি গুৰুত্ব প্ৰদান কৰিছিলোঁ, কিয়নো মোৰ দাদা আৰু শিক্ষাগুৰুসকলে প্ৰায় কৈছিল যে কেতিয়াও নম্বৰ পিছত মানুহ দৌৰিব নালাগে। বিষয়বস্তু যেতিয়া ভালদৰে আয়ত্ত কৰিব পাৰি নিশ্চয়কৈ ভাল ফলাফল আশা কৰিব পাৰি। মই সেইটোকে হীৰাগত কৰি আজি আগবাঢ়ি গৈছিলোঁ আৰু নিশ্চয়কৈ ছাৰ বাইদেউসকলৰ সপোন আজি নিশ্চয় সাৰ্থক হৈছে বুলি ক'ব লাগিব। নিশ্চয় ছাৰ বাইদেউসকল গাঁওখন গোটেই অঞ্চলটোৰ কাৰণে গৌৰৱৰ বিষয়। আৰু তোমাৰ ছাৰ বাইদেউসকলৰ বিষয়ে কি ক'বা? ছাৰ বাইদেউসকলৰ সহায় সহযোগিতা অবিহনে এই সফলতা কেতিয়াও সম্ভৱ নহয়। মোৰ শিক্ষানুষ্ঠান পাব্লিক একাডেমী ধেমাজিৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী ছাৰ বাইদেউসকলে মোক সাধ্য অনুসাৰে যিমান পাৰে চেষ্টা কৰিছিলে, মোক বুলিয়ে নহয় একাডেমীৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ বাবে ছাৰ বাইদেউসকলে দিনে ৰাতি অহৰহ চেষ্টা অব্যাহত ৰাখিছিলে। আনৰ ক্ষেত্ৰত ব্যতিক্ৰম হোৱা নাছিল, মোক যেনেকৈ যত্ন লৈছিল আনৰ ক্ষেত্ৰতো লৈছিল, ঠিক তেনেদৰে আমাৰ একাডেমীৰ ৰিজাল্ট ভালেই হৈছে। মোৰ এই শিক্ষানুষ্ঠানৰ অধ্যক্ষ মহোদয় শ্ৰীযুত প্ৰদীপ গগৈ ছাৰ, তেওঁলৈ মই বিশেষভাৱে কৃতজ্ঞতা জনাইছোঁ। তেওঁ মোক প্ৰথম মেট্ৰিক দিয়াৰ পিছৰে পৰাই গাইড কৰিছিলে আৰু তেওঁ নিজৰ একাডেমীত কোনো ধৰণৰ মূল্য নোলোৱাকৈ মোক আজিলৈকে এপইচা নোলোৱাকৈ সম্পূৰ্ণ বিনামূলীয়াকৈ পঢ়াইছিল আৰু কিতাপ পত্ৰ বহী আদি সকলো মোক তেওঁ যোগাৰ ধৰিছিল। আৰু শ্ৰীযুত প্ৰদীপ গগৈ আৰু মেট্ৰিকৰ কথা ক'লা, তুমি মেট্ৰিকত কি ডিভিজন পাইছিলা বা কেনেদৰে উত্তীৰ্ণ হৈছিলা? মই মেট্ৰিকত ডিষ্টিংচন পাইছিলোঁ, 88.67 আছিল। তেতিয়া মোৰ মেট্ৰিকৰ এমাহৰ মেট্ৰিক পৰীক্ষাৰ এমাহৰ ঠিক এমাহৰ আগতে নৱেম্বৰৰ 30 তাৰিখে মোৰ মা এই পৃথিৱীৰ পৰা হেৰাইছিল। মানসিকভাৱে ভাগি পৰিছিলোঁ, তথাপিও ছাৰ বাইদেউসকল, মোৰ হাইস্কুলৰ টিচাৰ সকলোৰে সহায় সহযোগিতা লগতে প্ৰেৰণা উৎসাহৰ জৰিয়তে মই আগবাঢ়ি গৈছিলোঁ। আশা কৰা ধৰণেই ফলাফল লাভ কৰিছিলোঁ, তেতিয়াও যিমান দূৰ পাৰিছিলোঁ চেষ্টা কৰিছিলোঁ। তাৰপিছত মই আমাৰ শিক্ষানুষ্ঠানলৈ গৈছিলোঁ পাব্লিক একাডেমী ধেমাজি। আৰু মানে কি এনেকুৱা হয় যে তুমিতো ডিষ্টিংচন পাইছা, হয়নে? 87% পাইছা, 88.67% আৰু তেতিয়া মানে মানুহে কয় যে বেছি পাৰ্চেণ্ট পালে মানুহ ছায়েন্সত যাব লাগে, তুমি এই বিষয়ে কি ক'বা? মই এই বিষয়ত কোনো ধৰণৰ মতামত দিব নিবিচাৰোঁ, কিন্তু মই এইটো ক'ম যে কোনো এজন ছাত্ৰ ছাত্ৰী বা যিহত ৰাপ আছে তেওঁ তাত যাব লাগে, নিজৰ জীৱনটো নিজৰ আৰু যিটো কৰি ভাল পায় ভৱিষ্যতে যি হোৱাৰ সপোন দেখে, চকুত যিটো সাহস অদম্য প্ৰেৰণা বা যিটো সপোন থাকে সেইটো ছাকচেছ কৰিবৰ কাৰণে যিটো সুবিধা হয় আৰু বিশেষকৈ নিজৰ ইণ্টাৰেষ্টটোৰ লগত কথা, যিটো ভাল লাগে সেইটো কৰিব লাগে। ময়ো সেইটোৱে কৰিছিলোঁ, মোৰ ভাল লাগিছিল আৰ্টছৰ ছাবজেক্টবোৰ, বিশেষকৈ মই কবিতা লিখি ভাল পাওঁ, গান গাই ভাল পাওঁ, ছবি আঁকি ভাল পাওঁ, কিতাপ পঢ়ি ভাল পাওঁ। চ' মই আৰ্টছ বেটাৰ বুলি ভাবিছিলোঁ, মই আচলতে ইণ্টাৰেষ্ট আছিলে, চ' মই আৰ্টছ লৈছিলোঁ। এনেকুৱা কোনো কথা নাই যে কোনোবাই ছায়েন্সত যাবই লাগিব, আৰ্টছত যাবই লাগিব, তেনেকুৱা কোনো কথা নাই। যাৰ যোনটো ইণ্টাৰেষ্ট, যিটো ভাল পায় তাত যাব লাগে আৰু পঢ়ি এনেদৰে ভাল ফল প্ৰদৰ্শন কৰিব পাৰে। আৰু তুমি ক'লা তোমাৰ দাদাৰ কথা কৈছা, তোমাৰ মা দেউতাৰ কথা কোৱা নাই, মাৰ কথা গম পালোঁ, তোমাৰ মানে দেউতাও নাই? হয়, মোৰ দেউতাও মই 7ত জাষ্ট যেতিয়া 7 পাইছিলোঁ তেতিয়া মোৰ মা দেউতা ঢুকাইছিল। দাদা বা আছে, আইতা আছে আৰু ডাঙৰ বা আছিলে, তেওঁ বিয়া সোমাইছে বাটঘৰীয়ালৈ।
আৰু জেঠাই পেহীসকল সকলো আছে মোৰ লগত, অভাৱ অনুভৱ কৰা নাই। তথাপিও মা দেউতাক কেতিয়াবা মিছ কৰোঁ, তথাপিও একো নাই, কপালত যি আছে সেয়াই হ'ব, সেয়াই হ'ব হয়। আৰু এগৰাকী খুব মানে দায়িত্বশীল ককায়েক আছে, তুমি দাদাৰ বিষয়ে কি ক'বা? দাদাই মোক সম্পূৰ্ণ ছাপোৰ্ট কৰিছে, দাদায়ো মোক সদায় কৈছিল যে কেতিয়াও নম্বৰ পিছত ধৰিব নালাগে। মাহৰ মূৰত সপ্তাহৰ মূৰত দাদা গৈ লগ কৰে, বাও যায় বা শনিহে মোৰ লগত লাগি থাকে বুলি ক'ব লাগিব। দাদাই সম্পূৰ্ণ কষ্ট কৰি দাদাৰ নাম শ্ৰী নাৰায়ণ শইকীয়া, বাৰ নাম জয়শ্ৰী শইকীয়া আৰু ডাঙৰ বাৰ নাম বিজয় শইকীয়া। আৰু বাকী তুমি এতিয়া যিসকলে হাই ছেকেণ্ডেৰী নাম ভৰ্তি কৰিব নতুনকৈ, তেওঁলোকৰ বিষয়ে কি ক'বা, তেওঁলোকক কি পৰামৰ্শ দিবা? তেওঁলোকক পৰামৰ্শ দিব পৰাকৈ মই যিটো এতিয়ালৈকে অভিজ্ঞতা লাভ কৰিছো, নিজৰ চইচটো বেছ কৰিবা। কোনোবা এজনে ক'লে যে ভাল ৰিজাল্ট হৈছে ছায়েন্স পঢ়িব লাগে, ডক্টৰ ইঞ্জিনিয়াৰ, তেনে কোনো কথা নাই। তোমাৰ যিটো চইচ আছে বা তোমালোকৰ যিটো চইচ আছে সেইটো মেটাৰ কৰিবা। যিটো পঢ়ি ভাল লাগে, যোনটোত আনন্দ লাভ কৰা হয়, এনজয় কৰিব পৰা হয়, আচলতে আমি পঢ়াটো এনজয় হিচাপে ল'ব লাগে। মই একাডেমিত চাইলেণ্টলি আছিলোঁ কেতিয়াবা কেতিয়াবা, হ'লেও মই কিন্তু বহুত লগৰবোৰৰ লগত ধেমালি কৰোঁ, তথাপিও কিন্তু এনজয় কৰিবহে বিচাৰিছিলোঁ পঢ়াটো। তাকে কওঁ, ভালদৰে পঢ়িব লাগে, য'তে নপঢ়া কিয়, যি ষ্ট্ৰীমেই নহওক কিয়, ছায়েন্স হওক, আৰ্টছ হওক, কমাৰ্চ হওক, ভালকে পঢ়িব লাগে, নিজে মানে পঢ়াটো এনজয় কৰিব লাগে, যাতে বস্তুটো আয়ত্ত কৰি যেতিয়া লোৱা হয়, ভালদৰে বুজি পোৱা হয়, তেতিয়া মানে মনত যিটো আনন্দ লাগে সেইটোৱে যথেষ্ট এনাফ হয়। আৰু তেতিয়া সোনকালে মনটো ৰয়, মনটো বুজি পোৱা হয়। আৰু তোমাৰ ছাবজেক্ট কি কি আছিল? ছাবজেক্ট মোৰ আছিল পল ছায়েন্স, জিঅ'গ্ৰাফি, এন্থ্ৰপলজি আৰু ইকনমিক্স। ইকনমিক্স, আৰু তুমি ছাবজেক্ট কোন ছাবজেক্টত হাইষ্ট নম্বৰ পালা? মই অল আসামৰ ভিতৰত পলিটিকেল ছায়েন্সত 99 পাইছো। 99, আৰু আৰু বাকীটা ছাবজেক্টত কিমান? বাকী ছাবজেক্ট মই আসামিজত পাইছো 97, জিঅ'গ্ৰাফি 96, এন্থ্ৰপলজি 94 আৰু ইকনমিক্স আৰু ইংলিছত 85 85 85। আৰু তুমি ছ'চিয়েল মিডিয়া ইউজ কৰা নাই? ছ'চিয়েল মিডিয়া আমাৰ হোষ্টেলত ফোন এলাও নাই, বাকী ঘৰত থকা সময়খিনিও ইউজ নকৰোঁ বুলি ক'ব লাগিব। দাদাৰ ফোনটো কেতিয়াবা লওঁ, মোৰ ফোন নাছিলে তেতিয়া। আৰু হোষ্টেলত থাকিলে কিবা অসুবিধা হ'লে ৱাৰ্ডেন ছাৰ, মোৰ শ্ৰীযুত পবিত্ৰ দাস ডাঙৰীয়া ছাৰে বহুত গাইড লৈছিলে, তেওঁৰ কথা ক'বই লাগিব, তেওঁক বিশেষভাৱে কৃতজ্ঞতা জনাইছোঁ। তেওঁৰ ফোনটো কেতিয়াবা চাওঁ, বেছি টাইম নিদিওঁ, আৰু মানে ফোনটো ইমান টাইম দিয়া নহয়। যেতিয়া মোৰ ফ্ৰী থাকোঁ, মানে যেতিয়া মন যায়, নিশ্চয়কৈ ছাৰক খোজোঁ, ছাৰক খোজোঁ মানে ছাৰে নিজে দিয়ে যেতিয়া মই ফ্ৰী থাকোঁ। অনবৰত কিতাপ পঢ়ি নাথাকোঁৱে, হোষ্টেলত বাহিৰা কিতাপ পঢ়ি যেতিয়া আমনি লাগে ছাৰক কওঁ, ছাৰক মানে এনেই আমনি লাগিছে, তেতিয়া ছাৰে ফোনটো দিয়ে, মোক বুলিয়ে নহয়, প্ৰায় ঘৰলৈ কথা পাতিবলৈও সকলো আমাৰ ষ্টুডেণ্টক দিয়ে ৱাৰ্ডেন ছাৰে, গাইড লয় তেওঁ সম্পূৰ্ণকৈ। তেতিয়া ছাৰৰ ফোনটো কেতিয়াবা ইউটিউবত কিবা কবিতা চবিতা শুনিলোঁ, এক্সট্ৰা কিবা কিবা নজনা কথা থাকিলে ছাৰ বাইদেউসকলক সুধিবলৈ কেতিয়াবা ফোন কৰিয়ে থাকোঁ, বাৰু হোৱাটছএপত কথা পাতোঁ কেতিয়াবা ছাৰৰ ফোনৰ পৰাই। ছাৰ বাইদেউসকল ভিজিট দিয়ে থাকে হোষ্টেল, তাৰপিছত ছাৰৰ ফোনতে কেতিয়াবা ইটো চাওঁ, কিবা খোকোজা লাগিলে এক্সট্ৰা হেৰি জিকে চিকে। এতিয়া এইটো এটা খুব ভাল ফলাফল প্ৰদৰ্শন কৰিলা তুমি, বাকী এতিয়া কোন কলেজৰ নাম লোৱাৰ কথা ভাবিছা? মই এতিয়া ভাবিছোঁ নৰ্থ লখিমপুৰ কলেজত পলিটিকেল ছায়েন্স মেজৰ ল'ম বুলি। তাৰপিছৰ পৰিকল্পনা গ্ৰেজুৱেশ্যন কৰিম, এম এ কৰিম, পলিটিকেল ছায়েন্সত পি এইচ ডি কৰাৰ ইচ্ছা এটা আছে। ভৱিষ্যতে সপোন মানে প্ৰশাসনিক লাইনত যোৱাৰ ইচ্ছা আছে, চেষ্টা কৰিম, কি হয় বাকী ভগৱানৰ ওপৰত। নিশ্চয় সফল হবা, আৰু এতিয়ালৈকে যিমানখিনি আছে যথেষ্ট ভাল আছে, আৰু সফল হবাই, কষ্ট কৰি যোৱা। এনেকে তোমাৰ ঘৰখনৰ বিষয়ে, সম্পূৰ্ণ পৰিয়ালটোৰ বিষয়ে, গাঁওখনৰ বিষয়ে কি ক'বা? মোৰ ঘৰখনৰ বিষয়ে কি ক'ম, মা দেউতা নাই, তথাপিও সম্পূৰ্ণ মই ঘৰখনৰ পৰা ছাপৰ্ট পাইছোঁ, আশীৰ্বাদ পাইছোঁ। আৰু মোৰ গাঁও বৰপাক জীয়ামৰীয়া গাঁৱৰ, এই মাছখোৱা বৰপাক জীয়ামৰীয়া গাঁৱৰ সমূহ ৰাইজে মোক মৰম আদৰ যত্ন কৰিছিল, সৰুৰে পৰাই মোৰ ওপৰত আশা ৰাখিছিল, বিশ্বাস ৰাখিছিল, হয়তো তেওঁলোকৰ আশীৰ্বাদৰ ফলস্বৰূপে আজি মই ইয়াত উপনীত হৈছোঁ। সেইবাবে সকলোৰে ওচৰত মই চিৰঋণী হৈ ৰ'ম, চিৰকৃতজ্ঞ হৈ ৰ'ম। লগতে মোৰ পৰিয়ালবৰ্গ, জেঠাই পেহী, সকলো পেহা আৰু মোৰ সতীৰ্থবৃন্দ, মোৰ বন্ধু বান্ধৱী সকলোলৈকে মই সকলোৰে ওচৰত চিৰকৃতজ্ঞ। তেওঁলোকৰ আশীৰ্বাদ, মৰম, চেনেহ অবিহনে এইটো সম্ভৱ নহ'ল হয়। তাৰপিছত বিশেষকৈ মোৰ স্কুল টিচাৰ মই নাম ল'ব বিচাৰিম। মোৰ পলিটিকেল ছায়েন্সত মই হাইষ্ট পাইছোঁ, তাৰ মোৰ সফলতাৰ আঁৰত মই বিশেষকৈ যিজন ছাৰৰ নাম ল'ম, তেওঁৰ হৈছে নৱজ্যোতি বৰুৱা ছাৰ। ছাৰ নমস্কাৰ, তেওঁৰ ওচৰত মই চিৰঋণী হৈ ৰ'ম। তেওঁ মোৰ বুলিয়ে নহয়, আমাৰ ছাবজেক্ট টিচাৰ হিচাপে বা ফ্ৰেণ্ড হিচাপে তেওঁ বহুত ভাল আছিল, বহুত গাইড কৰিছিল, প্ৰতিটো বিষয়বস্তু যেতিয়ালৈকে আমি ভালদৰে বুজি নাপাওঁ তেতিয়ালৈকে খৰচি মাৰি পঢ়াবলৈ চেষ্টা কৰিছিল।
বাকি টিচাৰৰ পৰাও সহায় লৈছিল বা যিমান দূৰ সম্ভৱ ছাৰে যত্ন মানে চেষ্টা কৰি আমাক নোটছবোৰ বা বিষয়বস্তুবোৰ দিবলৈ চেষ্টা কৰিছিল আৰু বাকী মোৰ এন্থ্ৰপলজি মেম বিনিস্মিতা বৰুৱা মেমেও বহুত গাইড লৈছিল আৰু ইংলিছ ছাৰ সুনীল ছাৰে খং কৰে মই ইংলিছত উইক আছিলোঁ তথাপিও ছাৰৰ চেষ্টাৰ বলতেই চাগে ইমানখিনি সুনীল গগৈ ছাৰ ইমানখিনি অপইণ্ট হৈছোঁ আকৌ মোৰ ভাগৰ অৰ্থনীতি বিজ্ঞানৰ বাইদেউ মনুশ্ৰী চেতিয়া বাইদেউ বহুত চেষ্টা কৰিছিল তাৰপিছত আমাৰ অসমীয়া বাইদেউ অসমীয়াৰ অৰুণ গগৈ ছাৰ আছিল আৰু আছিল ত্ৰিলোক মেম আৰু বৰ্ণালী মেম বৰ্ণালী চাংমাই সকলোৱে আৰু প্ৰতিটো ছাবজেক্টৰ ছায়েন্স কমাৰ্চ বা আৰ্টছ বুলি কথা নাই প্ৰতিজন টিচাৰে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীক ভালদৰে গাইড লৈছিল যাৰ পৰিপ্ৰেক্ষিতত আমাৰ একাডেমী খুবেই ৰিজাল্ট ভাল হৈছে বুলি ক'ব লাগিব আগৰ কেইবছৰত আৰু তোমাৰ প্ৰিয় ছাবজেক্ট কি আছিল প্ৰিয় ছাবজেক্ট মোৰ পলিটিকেল ছায়েন্স পলিটিকেল ছায়েন্সতে হাইষ্ট নম্বৰ পাবলৈ সক্ষম হৈছে আৰু এতিয়া এনেকুৱা এটা কথা আহে যে ল'ৰাবিলাক যেতিয়া বাহিৰলৈ যায় তেতিয়া মানে কি হোষ্টেলত থাকে হোষ্টেলত থাকি বোলে সংবিলাক বেয়া হৈ যায় পঢ়া শুনা বেয়া হৈ যায় কিন্তু তুমি হোষ্টেলত থাকি মাছখোৱাৰ পৰা ধেমাজিত থাকেগৈ আৰু হোষ্টেলত থাকি এটা খুব সুন্দৰ ৰিজাল্ট কৰিছে যিটো আপোনালোকে গম পাইছে এই বিষয়ে তুমি বাকীসকলৰ যি মতামত তাৰ বিষয়ে কি কৰা এই বিষয়ত মই ক'ম সম্পূৰ্ণ নিজস্বতাৰ ওপৰত নিৰ্ভৰ কৰে সপোন সাহস আৰু যদি মনত বিশ্বাস থাকে আজৰি আনিবলৈ সক্ষম হ'ব পাৰে যিটো বিচাৰে আৰু আমাৰ হোষ্টেলত কোনো ধৰণৰ ৰেগিং বা মোৰ ছিনিয়ৰ যোনবোৰে কোনো ৰেগিঙৰ ব্যৱস্থা নাই কেতিয়াবা এনেকুৱা হৈছিল নেকি যে জোৰজবস্তি তোমাৰ কিবা এটা বেয়া কৰিবলৈ বিচাৰে নাই কেতিয়াও নহয় কেতিয়াও নহয় মোৰ ছিনিয়ৰ বহুত ভাল আছিল ছিনিয়ৰ মানে মই ভাবোঁ প্ৰতিখন হোষ্টেলত এনেকুৱাই হয় কেতিয়াবা নাম চাম সুধিব সেইটো চিম্পল কথা ইণ্ট্ৰডাকশ্যন লওঁতে কিবা এটা সুধিলে সেইটো চিম্পল কথা ক'ব লাগে দাদা বাইদেউহঁতৰ ছিনিয়ৰক ৰেচপেক্ট কৰিবই লাগিব যিমান দূৰ সম্ভৱ তেওঁলোকৰ লগত ফ্ৰেণ্ডলি থাকিবই লাগিব ৰেচপেক্টটো বজাই ৰাখিব লাগিব আৰু আমাৰ হোষ্টেলত টিচাৰ আছিলে দুজন তেতিয়াৰে আৰু পিছতো টিচাৰ আছে আকৌ ৱাৰ্ডেন ছাৰৰ লগত থাকি কোনো ধৰণৰ তেনেকুৱা অসুবিধা পোৱা নাছিলোঁ নিজে সকলোৰে লগত এডজাষ্ট কৰিব বিচাৰিছিলোঁ ভাল বেয়া সকলো থাকিবই তাৰ মাজতে মিলি থাকিব লাগিব আপোন ভালে জগত ভাল তুমি যদি নিজে ভালে থাকা তেতিয়া কোনো একো কৰিব নোৱাৰে হোষ্টেলতে হওক বা ঘৰতে হওক ভালদৰে পঢ়ি ভাল নাম কৰিব পাৰিবা সফলতা লাভ কৰিব পাৰিবা শৰত শইকীয়াক বহুত ধন্যবাদ জনাইছো আৰু তুমি সফল হ'ব পাৰিবা জীৱনত সফল হোৱা কষ্ট কৰি যোৱা চেষ্টা কৰা তাৰে কামনা থাকিল ধন্যবাদ ধন্যবাদ